নমস্কাৰ সকলো ইংৰাজী শিকিব এই সিৰিজটোৰ আজি ডে 20 হয় আজিৰ এই ডে 20 ত আমি শিকিবলৈ যত্ন কৰিম জিৰান্ড আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যিবোৰ বাক্যত আমি জিৰান্ড ব্যৱহাৰ কৰিব লগা হয় আমি কোনবোৰ বাক্যত জিৰান্ড ব্যৱহাৰ কৰিম কি অৰ্থৰ কাৰণে ব্যৱহাৰ কৰিম সকলোখিনি জানিবলৈ যত্ন কৰিম এই ভিডিওটোৰ জৰিয়তে আৰু এই ভিডিওটোক মই দুটা ভাগত বিভক্ত কৰিছো আজিৰ এই ভাগটোত আমি শিকিবলৈ যত্ন কৰিম জিৰান্ড আমি সাবজেক্টৰ স্থানত বা সাবজেক্ট হিচাপে কেনেদৰে ব্যৱহাৰ কৰিব পাৰো আৰু নেক্সট ভিডিওটোত আমি ডিসকাস কৰিম জিৰান্ডৰ অন্য কিছুমান ব্যৱহাৰৰ বিষয়ে গতিকে ভিডিওটো খুব ইন্টাৰেষ্টিং আৰু খুব ইম্পৰ্টেন্ট হ'ব আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক আৰু এই ভিডিওটোৰ মাধ্যমেৰে মই আপোনালোকক 5টা এক্সাম্পলৰ সহায়ত আপোনালোকক জিৰান্ডৰ বিষয়ে বুজাবলৈ যত্ন কৰিছো আশা কৰো এই 5টা এক্সাম্পলৰ সহায়ত আপোনালোকে সহজে জিৰান্ডৰ বাক্যবোৰৰ বিষয়ে জানিব পাৰিব সো আহক এটা ভিডিওটো আৰম্ভ কৰো এতিয়া কথা হল জিৰান্ড মানে কি আমি যেটা কোনো এটা বাক্য জিৰান্ড ব্যৱহাৰ কৰো এই জিৰান্ডৰ অৰ্থ কি জিৰান্ড মানে হল ভাৰ্বৰ লগত আইএনজি যোগ হৈ থাকিব যেতিয়া ভাৰ্ব এটাক আমি কন্টিনিউয়াস ফৰ্মত ব্যৱহাৰ কৰো ভাৰ্বটোৰ লগত আইএনজি যোগ কৰো আৰু এই ভাৰ্বটো যেতিয়া আমি সাবজেক্ট বা অবজেক্টৰ স্থানত ব্যৱহাৰ কৰো তাকে কোৱা হয় জিৰান্ড ফৰ এক্সাম্পল হিচাপে মই আপোনালোকক এটা ওয়াৰ্ড লওঁ যেনে আমি ক'ব পাৰো যে ৰান মানে হল দৌৰা ৰান মানে দৌৰা এতিয়া যদি মই এই ৰানৰ লগত আইএনজি লগাই দিও তেতিয়া মই কম যে ৰানিং সো এই ৰানিং টু আমি এজ এ ভাৰ্ব হিচাপেও ইউজ কৰিব পাৰো ইয়াক আমি সাবজেক্ট হিচাপেও ইউজ কৰিব পাৰো ইয়াক আমি অবজেক্ট হিচাপেও ইউজ কৰিব পাৰো যেতিয়া এই ৰান টু আমি সাবজেক্ট বা অবজেক্ট হিচাপে ইউজ কৰিম তেতিয়া ইয়াক আমি কম জিৰান্ড বুলি সো আজি আমি চাও সাবজেক্টৰ স্থানত আমি সাবজেক্ট হিচাপে কেনেদৰে এটা জিৰান্ড বা এটা ভাৰ্বৰ কন্টিনিউয়াস ফৰ্ম ব্যৱহাৰ কৰিব পাৰো আপোনালোকৰ বাবে 5টা এক্সাম্পল আছে এই 5টা এক্সাম্পল চাওক আপোনালোকৰ কনসেপ্ট ক্লিয়াৰ হৈ যাব এটা চাওক আপোনালোকৰ বাবে বোৰ্ডত কেইটামান এক্সাম্পল আছে সো ফাৰ্স্ট এক্সাম্পল কি কৈছে এনেদৰে কথা কোৱাটো মূৰ্খামি সো এই বাক্যটো চাওক এনেদৰে কথা কোৱাটো মূৰ্খামি ইয়াত আপুনি কোনটো সাবজেক্ট হিচাপে ইউজ কৰিব কোনটো ওয়াৰ্ড আপুনি সাবজেক্ট হিচাপে ইউজ কৰিব কোন বুলি কলে একো উত্তৰ ওলোৱা নাই সো এনে ধৰণৰ বাক্যত কি কৈছে এনেদৰে কথা কোৱাটো মূৰ্খামি এই এনেদৰে কথা কোৱাটো এইটো হ'ব সাবজেক্ট কি কাৰণে এনেদৰে কথা কোৱাটো এটা মূৰ্খামি বুলি কৈছো কোনটো এই কথা কোৱাটো মূৰ্খামি কোনটো মূৰ্খামি এই কথা কোৱাটো মূৰ্খামি গতিকে এই কোনটো বুলি কওঁতে যেটো উত্তৰ ওলালে হেতু আমি সাবজেক্ট হিচাপে ইউজ কৰিম কোনটো মূৰ্খামি কথা কোৱাটো মূৰ্খামি তেতিয়া কথা কোৱাটোৰ কাৰণে আমি ব্যৱহাৰ কৰো টক এটা চাওক আমি টক টু যেটো ভাৰ্ব হয় ভাৰ্বটো সাবজেক্টৰ স্থানত ইউজ কৰিছো সাবজেক্টৰ স্থানত ইউজ কৰাৰ লগে লগে আমি আইএনজি লগাম টকিং কলো তাৰ পিছত কি কৈছে বাক্যটো এনেদৰে কথা কোৱাটো এনেদৰে বুলি কওঁতে তেতিয়া আমি ক'ব পাৰো টকিং লাইক দিস এনেদৰে কথা কোৱাটো সো এইখিনি দেখো আমাৰ হৈ গল কোনটো মূৰ্খামি এনেদৰে কথা কোৱাটো মূৰ্খামি তেতিয়া আমি কৈছো টকিং লাইক দিস এনেদৰে কথা কোৱাটো কি কৈছে মূৰ্খামি is foolish মূৰ্খামিটো আমি ক'ব পাৰো foolish সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি বাক্যটো কি কলো টকিং লাইক দিস is foolish এনেদৰে কথা কোৱাটো মূৰ্খামি ধৰক আপুনি কাৰোবাৰ জানা কৈছে এনেদৰে কথা নকবা এনেদৰে কথা কোৱাটো মূৰ্খামি টকিং লাইক দিস is foolish এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো বা এই বাক্যটো এনে ধৰণেও কোৱা হয় it is foolish talking like this it is foolish talking like this এনে ধৰণেও কোৱা দেখিবলৈ পোৱা যায় সো যেতিয়া আপুনি সাবজেক্টৰ স্থানত এটা ভাৰ্ব ইউজ কৰিব এই ভাৰ্বটোত আমি আইএনজি ইউজ কৰিম এই ভাৰ্বটোক কোৱা হয় জিৰান্ড এই ভাৰ্বটো এজ এ সাবজেক্ট হিচাপে কাম কৰিলে ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পলটো কি কৈছে ৰাতিপুৱা সোনকালে শুই উঠাটো এটা ভাল অভ্যাস এই বাক্যটো চাওক ৰাতিপুৱা সোনকালে শুই উঠাটো এটা ভাল অভ্যাস কোনটো ভাল অভ্যাস ৰাতিপুৱা সোনকালে শুই উঠাটো কোনটো ভাল অভ্যাস ৰাতিপুৱা সোনকালে শুই উঠাটো ভাল অভ্যাস সো এই কোনটো বুলি কোৱাৰ লগে লগে কোনটো আহিলে ৰাতিপুৱা সোনকালে শুই উঠাটো ভাল অভ্যাস বুলি কওঁতে আমি কি কম এই ৰাতিপুৱা শুই উঠাটো এই দেখো আমি এজ এ সাবজেক্ট হিচাপে ইউজ কৰিম তেতিয়া আমি কি কম শুই উঠাৰ কাৰণে আমি কম যে গেট আপ কও সো আমি সাবজেক্টৰ স্থানত ইউজ কৰিছো তেতিয়া আমি কম গেটিং আপ শুই উঠা কেতিয়া শুই উঠা ৰাতিপুৱা সোনকালে তেতিয়া আমি কম গেটিং আপ আৰ্লি ইন দা মৰ্নিং সো আমাৰ প্ৰথম সাবজেক্টটো
হৈ গ'ল আমি ক'লো যে গেটিং আপ আৰ্লি ইন দ্য মৰ্নিং গেটিং আপ আৰ্লি ইন দ্য মৰ্নিং ৰাতিপুৱা সোনকালে শুই উঠাটো কি কৈছে এটা ভাল অভ্যাস ৰাতিপুৱা সোনকালে শুই উঠাটো কি এটা ভাল অভ্যাস বুলি কওঁতে আমি কম is a good habit আমি এনে ধৰণে বাক্যখিনি ক'ব পাৰোঁ Getting up early in the morning is a good habit. ৰাতিপুৱা সোনকালে শুই উঠাটো এটা ভাল অভ্যাস আপোনালোকে হয়তো এটা নিশ্চয় বুজিব পাৰিছে মই কি কৈছিলো ৰাতিপুৱা সোনকালে শুই উঠাটো বুলিহে কৈছো ৰাতিপুৱা সোনকালে শুই উঠাটো কোনটো ৰাতিপুৱা সোনকালে শুই উঠাটো এই গেটিং আপ এইটোৱে কোনো ভাৰ্বৰ কাম কৰা নাই ই এজ এ সাবজেক্ট হিচাপে কাম কৰি আছে ৰাতিপুৱা সোনকালে শুই উঠাটো আমি কোনোবা এটা এক্টিভিটিক এজ এটা সাবজেক্ট হিচাপে ইউজ কৰিছো কোনোবা এটা কামক আমি এজ এ সাবজেক্ট হিচাপে ইউজ কৰিছো যেতিয়া কোনো এটা কামক আমি সাবজেক্ট হিচাপে ইউজ কৰো তেতিয়া আমি তাক জিৰান ফৰ্ম নতুবা ইনফিনিটিভ ফৰ্মত ইউজ কৰিব লগা গতিকে মই আজি কৈ আছো আপোনালোকক জিৰান ফৰ্মৰ বিষয়ে গতিকে সেই কাৰণে আমি ভাৰ্বটো জিৰাণ্ডত ইউজ কৰিছো আমি কৈছো গেটিং আপ আৰ্লি ইন দ্য মৰ্নিং ইজ এ গুড হেবিট এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিম এতিয়া সব নেক্সট এক্সাম্পলটো কি কৈছে বহু সময় ধৰি মোবাইল চোৱাটোৱে তোমাৰ চকু নষ্ট কৰিব পাৰে এই বাক্যটো চাওক বহু সময় ধৰি মোবাইল চোৱাটোৱে তোমাৰ চকু নষ্ট কৰিব পাৰে এতিয়া চাওক বহু সময় ধৰি বুলি কৈছো বহু সময় ধৰি কি কৰাটোৱে মোবাইল চোৱাটোৱে কি কৰিব পাৰে চকু নষ্ট কৰিব পাৰে কোনটোৱে চকু নষ্ট কৰিব পাৰে কোনটো কামে আপোনাৰ চকু নষ্ট কৰিব পাৰে কোনটো কামে বুলি কৈছো বহু সময় ধৰি মোবাইল চোৱাটোৱে আপোনাৰ চকু নষ্ট কৰিব কোনটো কামে মোবাইল চোৱাটোৱে আপোনাৰ চকু নষ্ট কৰিব গতিকে মোবাইল চোৱাটো আপুনি প্ৰথমতে ইংৰাজীলৈ ট্ৰান্সলেট কৰক আপুনি কি ক'ব মোবাইল চোৱাটো তেতিয়া আমি ক'ব পাৰোঁ ওয়াচিং মোবাইল চোৱাটো এটা চাওক মোবাইল চোৱাটো হ'ল তাৰ পিছত কি কৈছে বহু সময় ধৰি মোবাইল চোৱাটোৱে বহু সময় ধৰি বুলি কওঁতে আমি কম ওয়াচিং মোবাইল বহু সময় ধৰি কাৰণ আমি ক'ব পাৰোঁ ফৰ এ লং টাইম watching mobile for a long time বহু সময় ধৰি মোবাইল চোৱাটোৱে watching mobile for a long time বহু সময় ধৰি মোবাইল চোৱাটোৱে কি কৰিব পাৰে তোমাৰ চকু নষ্ট কৰিব পাৰে তেতিয়া আমি কম watching mobile for a long time কৰিব পাৰে কাৰণ আমি ব্যৱহাৰ কৰিব পাৰোঁ can নষ্ট কৰাটোৰ কাৰণে আমি কম can damage কি নষ্ট কৰিব পাৰে তোমাৰ চকু বুলি কওঁতে আমি মই তলতে লিখি দিছো your eyes so our sentence to complete হৈ গল আমি কলো যে watching mobile for a long time can damage your eyes মানে বহু দেৰি ধৰি বা বহু সময় ধৰি মোবাইল চোৱাটোৱে তোমাৰ চকু নষ্ট কৰিব পাৰে এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিছে আমি এই watching মোবাইলটো এজ এ সাবজেক্ট হিচাপে ইউজ কৰিলো কাৰণ এই মোবাইল চোৱা কামটোৱে এই মোবাইল চোৱা এক্টিভিটিটোৱে আপোনাৰ চকু নষ্ট কৰিব সো এনে ধৰণে আপোনালোকে বুজি বাক্য ফৰ্ম কৰিবলৈ যত্ন কৰক আৰু আপোনালোকে যদি কনসেপ্টটো বুজি পাইছে কমেন্টত আপোনালোকে লিখি যাবলৈ নাপাহৰিব আপোনালোকে কমেন্ট কৰি মোক জনাই নাযায় যে আপোনালোকে বুজি পাইছে নে নাই পোৱা সো প্লিজ কমেন্ট বক্সত আপোনালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিব ঠিক আছে এতিয়া আমি চাও নেক্সট এক্সাম্পলটো চাওক কি কৈছে সদায় ইংৰাজী অভ্যাস কৰাটোৱে চাওক সদায় ইংৰাজী অভ্যাস কৰাটোৱে তোমাৰ কমিউনিকেশ্যন স্কিল চাওক সদায় ইংৰাজী অভ্যাস কৰাটোৱে তোমাৰ কমিউনিকেশ্যন স্কিল বৃদ্ধি কৰিব এই বাক্যটো চাওক কি কৈছে সদায় ইংৰাজী অভ্যাস কৰাটোৱে তোমাৰ কমিউনিকেশ্যন স্কিল বৃদ্ধি কৰিব কোনটো এক্টিভিটিয়ে আপোনাৰ কমিউনিকেশ্যন স্কিল বৃদ্ধি কৰিব কোনটো এক্টিভিটিয়ে সদায় ইংৰাজী অভ্যাস কৰাটোৱে আপোনাৰ কমিউনিকেশ্যন স্কিল ইমপ্ৰুভ কৰিব কোনটো এক্টিভিটি ইমপ্ৰুভ কৰিব সদায় ইংৰাজী প্ৰেক্টিস কৰাটোৱে বা অভ্যাস কৰাটোৱে এটা সব অভ্যাস কৰাৰ কাৰণে আমি অভ্যাসটো ভাৰ্ব পালো আমি কম প্ৰেক্টিস এটা সব এই প্ৰেক্টিসটো হল ভাৰ্ব এই ভাৰ্বটো আমি সাবজেক্টৰ স্থানত ইউজ কৰিছো তেতিয়া আমি কি কম প্ৰেক্টিসিং আইএনজি লগাই দিম প্ৰেক্টিসিং কি অভ্যাস কৰাটো ইংৰাজী অভ্যাস কৰাটো প্ৰেক্টিসিং ইংলিশ ইংৰাজী অভ্যাস কৰাটোৱে কেতিয়া কৈছে সদায় ইংৰাজী অভ্যাস কৰাটোৱে প্ৰেক্টিসিং ইংলিশ ডেইলি সদায় ইংৰাজী অভ্যাস কৰাটোৱে বা সদায় ইংৰাজী প্ৰেক্টিস কৰাটোৱে কি কৰিব তোমাৰ কমিউনিকেশ্যন স্কিল বৃদ্ধি কৰিব এই বাক্যটো চাওক তোমাৰ কমিউনিকেশ্যন স্কিল বৃদ্ধি কৰিব তেতিয়া কি কৈছো প্ৰেক্টিসিং ইংলিশ ডেইলি উইল হেল্প বা উইল বৃদ্ধি কৰাৰ কাৰণে আমি ক'ব পাৰোঁ ইনহেন্স
এটা সব বাক্যটো কি কৈছে প্ৰেক্টিচিং ইংলিছ ডেইলি উইল ইনহ্যান্স your কি বৃদ্ধি কৰিব ইনহ্যান্স মানে বৃদ্ধি কৰা জ্ঞান বৃদ্ধি কৰা ইনহ্যান্স your communication skill so আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল এটা বাক্যটো সব কি কৈছে প্ৰেক্টিচিং ইংলিছ ডেইলি উইল ইনহ্যান্স your communication skill practicing English daily will enhance your communication skill মানে সদায় ইংৰাজী প্ৰেক্টিস কৰাটোৱে তোমাৰ কমিউনিকেশন স্কিল ইনহ্যান্স কৰিব এটা হয়তো আপোনালোকে নিশ্চয় বুজিব পাইছে এটা চাওক এই বাক্যবোৰত চাওক talking like this এই talking or পৰা like this এইখিনি লৈকে হল এটো সাবজেক্ট কাৰণ এটো এটা ওয়ার্ডে যে হ'ব এনে নহয় মই আপোনালোকক ক'ব পাৰো সুইমিং ইজ এ গুড হ্যাবিট ইয়াতে সুইমিং টো অকল কেৱল সুইমিং টো সাবজেক্টৰ স্থানত ইউজ হল সো এটা চাওক মই বাক্যটোত কৈছো talking like this এনেদৰে কথা পতাটো এই গুটে talking or পৰা like this লৈকে এইটোৱে সাবজেক্টৰ কাম কৰিলে ঠিক তেনে ধৰণে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি আছিল getting up early in the morning এইখিনি লৈকে getting up early in the morning এই মৰ্নিংৰ লৈকে কি হল এটো এটা সাবজেক্ট হল সো getting কেৱল আমি getting up কোৱা নাই getting up early in the morning ৰাতিপুৱা সোনকালে শুই উঠাটো মই ইয়াৰ আগত যেটো বাক্য কৈছিলো swimming is a good habit playing in the evening is a good exercise অকল প্লেইং টু বা সুইমিং টু আমি সাবজেক্ট হিচাপে এইবোৰ বাক্যত ইউজ কৰিছো কিন্তু ইয়াত আমি কেৱল সুইমিং বুলি কোৱা নাই বা কেৱল প্লেইং বুলি কোৱা নাই সো এটা চাওক এই বাক্যটো গেটিং আপ আৰ্লি ইন দা মৰ্নিং এই গুটেটো সাবজেক্ট হিচাপে কাম কৰিলে ৰাতিপুৱা সোনকালে শুই উঠাটো ঠিক তেনে ধৰণে এই নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পল কি কৈছে ওয়াচিং মোবাইল ফৰ এ লং টাইম এইটো চাওক ওয়াচিং মোবাইল ফৰ এ লং টাইম বহু সময় ধৰি মোবাইল চোৱাটো এইখিনি লৈকে ফৰ এ লং টাইম এই টাইমৰ লৈকে এইটো হল সাবজেক্ট ওয়াচিংৰ লগত আৰু এটা অংশ লাগি আছে মোবাইল চোৱাটোৰ লগত বা ওয়াচ কৰাটোৰ লগত আৰু এডখৰ লাগি আছে কি লাগি আছে মোবাইল ফৰ এ লং টাইম ওয়াচিং মোবাইল ফৰ এ লং টাইম বহু সময় ধৰি মোবাইল চোৱাটো আমি সাবজেক্টটো অলপ দীঘলীয়াকৈ লৈছো সাবজেক্টটো এটা সিঙ্গল ওয়ার্ড নহয় এটা সাবজেক্টিভ ফ্ৰেজ হৈ গ'ল এটা কেবাটা ওয়ার্ড সংযুক্ত হয় এটা সাবজেক্টলৈ পৰিণত হৈছে ঠিক তেনে ধৰণে নেক্সট বাক্যটো চাওক নেক্সট বাক্যটো কি কৈছে প্ৰেক্টিচিং ইংলিছ ডেইলি সদায় ইংৰাজী প্ৰেক্টিস কৰাটো মই যদি কওঁ প্ৰেক্টিচিং অকল প্ৰেক্টিচিং অভ্যাস কৰাটো ভাল প্ৰেক্টিচিং ইজ গুড এনে ধৰণেও আমি ক'ব পাৰোঁ অভ্যাস কৰাটো ভাল মই কৈছো যে সদায় ইংৰাজী অভ্যাস কৰাটো বুলি কৈছো সদায় বুলি কওঁতে প্ৰেক্টিচিং ডেইলি আহিলে তাৰপিছত কি লগতে কি অভ্যাস কৰিব লাগে তাৰ বিষয়ে ক'লো তেতিয়া আমি কৈছো প্ৰেক্টিচিং ইংলিছ ডেইলি will enhance your communication skill মানে সদায় ইংৰাজী প্ৰেক্টিস কৰাটোৱে তোমাৰ কমিউনিকেশন স্কিল ইমপ্ৰুভ কৰিব সো এতিয়া আমাৰ লাষ্ট এটা এক্সাম্পল আছে লাষ্ট এক্সাম্পলটো চাও এটা নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে পৰিবেশ সাফ ৰখাটো আমাৰ দায়িত্ব এই বাক্যটো চাওক পৰিবেশ সাফ ৰখাটো আমাৰ দায়িত্ব ইয়াত সাবজেক্ট কি হ'ব পৰিবেশ সাফ ৰখাটো আমাৰ দায়িত্ব আমাৰ কোনটো দায়িত্ব আমাৰ দায়িত্ব কোনটো পৰিবেশ সাফ ৰখাটো আমাৰ দায়িত্ব কোনটো আমাৰ দায়িত্ব ৰখাটো আমাৰ দায়িত্ব সাফ ৰখাটো আমাৰ দায়িত্ব যেটা সাফ ৰখা বুলি ক'বলৈ যাওঁ সফা ৰখা বা সাফ ৰখা বুলি ক'বলৈ যাওঁ ৰখাৰ কাৰণে এটা ভাৰ্ব ইউজ হয় হেতু হল কিপ সো আমি কিপ কলো এটা সব সাবজেক্টৰ স্থানত আমি ভাৰ্বটো ইউজ কৰিছো ৰখাৰ কাৰণে সো এটা এই ভাৰ্বটো যেতিয়া আমি সাবজেক্ট হিচাপে ইউজ কৰিছো তেনেকুৱা ক্ষেত্ৰত ভাৰ্বটোৰ লগত আইএনজি বা জিৰান ফৰ্ম ইউজ কৰিব লাগিব তেতিয়া আমি কম কিপিং সব কি ৰখাটো কিপিং পৰিবেশ ৰখাটো সাফ ৰখাটো তেতিয়া আমি কম কিপিং এনভাইৰনমেন্ট সো আমি ক'ব পাৰো কিপিং এনভাইৰনমেন্ট আমি পৰিবেশ ৰখাটো এটা হৈ আছে পৰিবেশ কি কৰি ৰখাটো সাফ ৰখাটো তেতিয়া আমি কম কিপিং এনভাইৰনমেন্ট ক্লিন আমি এনে ধৰণে বাক্যটো ফৰ্ম কৰিব লাগিব আমি ক'লো যে কিপিং এনভাইৰনমেন্ট ক্লিন পৰিবেশ সাফ ৰখাটো কিপিং এনভাইৰনমেন্ট ক্লিন কি এইটো আমাৰ দায়িত্ব তেতিয়া আমি কম ইজ আৱাৰ ডিউটি সো এইটো সেন্টেন্স আমি ক'লো যে কিপিং এনভাইৰনমেন্ট ক্লিন is our duty মানে পৰিবেশ সাফ ৰখাটো আমাৰ দায়িত্ব এনে ধৰণে আমি বাক্যখিনি ট্ৰান্সলেট কৰিব লাগিব এতিয়াক আমি ইয়াত কিপিং টু কেৱল সাবজেক্ট হিচাপে ইউজ কৰা নাই আমি সাবজেক্ট হিচাপে ইউজ কৰিছো কিপিং
environment clean. Keeping environment clean, etu hol subject, is our duty. Amar daito. Keeping environment clean is our duty. Environment saaf rakhato amar daito. Akha koru ei video tur pura apnaloke nischoy janibo paile gerund ba verbor continuous form eta ami kenedore subject or sthanot bebohar koribo paru. Yar next video tut ba next Sunday jitu video ahibo he video tut ami gerundor onno kisuman user bikhoy hikibole jotno korim jibur use amar communicationor karone ba ami ingrazit kotha patibor karone ottonto guruttopurno. Jodi video tu bhal pale please video tu like kori hokolore majot share kori dibo aru apuni jodi ene dhonor baikyo form koribo parise tente hole comment boxot eta sentence likhok jitu sentence gerundere arambho hobo. Thank you for watching this video.